Hi friends, apnalo khokkolu ke Oxomia Housewife channel or notun eta video loi swagotom janalo. Ahar kichu apnalo khokkolu bhale ase. Aji moi ulaisu khub dhuniya jatra adat. Jatrar kichu ongkho apnalukok dekham. Video to sai jabo aru bhal lagile mor channel to ebar subscribe koribo aru jodi Facebookot chaise mor page tu Facebook page tu follow kori labo. আমি সকলো ওলাইছো বৰদোৱালে যাবলৈ মানুহকেইজনক এই ভগৱানৰ নাম লৈ আমি সকলো এনেদৰে এয়া গাড়ীত উঠিছো আৰু এইছো খুড়াহঁতক এইছো মানুহজনকো এইছো সকলোৰে ঘৰৰ মানুহ আহি এনেদৰে আমাক গাড়ীত উঠাই দিছে এয়া সকলো উঠি আহিছো গাড়ীলৈ আৰু গাড়ীৰ পৰাই মাত দিলো মানুহজনকো যাওঁ বুলি এয়া তেওঁলোকক মাত খাই দিছো যাওঁ দেই বুলি আমি সকলোৱে নিজৰ নিজৰ ছিট গ্ৰহণ কৰি আমি যাত্ৰা আৰম্ভ কৰিবলৈ ধৰিছো এয়া এয়া আমি আহি পাইছো এনআইএল টাউনশ্বিপৰ সন্মুখত আৰু এয়া আমি গৈ আছো তাৰ পাছত পালো এয়া বাবা থান এয়া আহি পাইছো আমি নুমলীগড় বাবা থান এয়া আমি আহি পালোঁ নুমলীগড়ৰ গৰু ম'হ ছাগলী আদিৰ বজাৰ কিমান ডাঙৰ দেখিছেনে বজাৰখন প্ৰকাণ্ড এখন গৰু ম'হৰ বজাৰ দেওবাৰ আছিলে সেইকাৰণে এই বজাৰখন পালোঁ আমি ইয়াৰ পাছত আমি পাই গ'লোঁ এয়া কাজিৰঙা কাজিৰঙা পোৱাৰ পাছত দেখিলোঁ ইমান ধুনীয়া সুন্দৰ চিনাৰী অকণমান ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকলৈ বুলি বাগানখনৰ ছাইডতে আছে এটা পাহাৰ আৰু মাজেদি ৰাস্তাটো আৰু এইখন হ'ল খুব ধুনীয়া এখন বাগান কহৰা পাৰ হোৱাৰ পাছত এয়া আহি পালোঁ আমি হালধিবাৰীৰ বুঢ়ীমাই মন্দিৰ ইয়াতে আমাৰ জ্যেষ্ঠ বাইদেউ নামি গৈছে আৰু এটা দক্ষিণা দি প্ৰসাদ লৈছে ইয়াতে অকণমান সেৱা আশা জনাই প্ৰসাদ আমি ল'ম এতিয়া দিয়ক এয়া প্ৰসাদটো খাই ল'লোঁ প্ৰসাদ খাই লোৱাৰ পাছত আমি আহি পালোঁ এয়া বাগৰি বনাঞ্চল ইয়াতে আমি দেখিলোঁ গড় দঁতাল হাতী আৰু পহু এই সকলোবোৰ চৰি আছে বৰদোৱা পাইছোঁহি আৰু পাঁচ মিনিট মানৰ ৰাস্তা আছে আমি বৰদোৱা নামঘৰত সোমাম আৰু আমি আহি পাই গ'লোঁ এয়া বৰদোৱা নামঘৰৰ পাৰ্কিং প্লেচত গাড়ীখন ৰখালে আৰু সকলোৱে নিজৰ নিজৰ চাকি বন্তি উলিয়াই লৈছে এয়া সকলো ব্যস্ত আছে দেই কোনো চোৱা নাই মোৰ কেমেৰাটো ফালে চব নিজৰ কামত ব্যস্ত আছে মোৰ কেমেৰা ফালে কোনো চোৱা নাই আছে এইফালে আমি পালোঁহি বৰদোৱা নামঘৰ আমাৰ তিৰিকনীজনী হৈজনী গামোচা এখন মেৰিয়াই লৈছে আমাৰ ৰাইজ দেখিছে এয়া সকলো ব্যস্ত চাকি বন্তি লোৱাত এয়া আমি সকলো নামিলোঁ গাড়ীৰ পৰা চাকি বন্তি লৈ এয়া আগবাঢ়িছোঁ নামঘৰৰ দিশে নামঘৰৰ চাৰিওকাষে এয়া দোকান আছে পৰিৱেশটো খুব সুন্দৰে লাগিছে এয়া নতুনকৈ কনষ্ট্ৰাকশ্যন বনাই আছে এইটো চাগে গেষ্ট হাউচ বনাইছে নিশ্চয় এয়া আমি নামঘৰ পাইছোঁহি আৰু এয়া দেখিছে ভকতসকল বহি আছে এয়া আমি পালোঁগৈ প্ৰসাদ বা শৰাই জমা লোৱা ঠাই ইয়াতে আমি শৰাই আগবঢ়ালোঁ আমাৰ সমূহীয়া শৰাইখন ইয়াতে আগবঢ়াইছোঁ
প্রসাদ জমা লওয়া ঠাইতে আমি সকলোৱে আমাৰ নিজৰ নিজৰ চাকি বন্তিখিনি আগবঢ়ালো। নামঘৰৰ যিসকল বিষয়ববীয়া তেওঁলোকে বোলে নিজে নিজে চাকিখিনি জ্বলাই দিব, আমি জ্বলাব নালাগে। এয়া আমি আহি আছোঁ মেইন নামঘৰ ভাগলৈ, কৃষ্ণ সেৱা এটা কৰিছোঁ, কৰি পেলাই এয়া সোমাই আহিছোঁ নামঘৰলৈ। মেইন নামঘৰ ভাগলৈ এনেধৰণে সোমাই আহিছোঁ। এয়া আমাৰ যিটো মহিলাৰ টীম, এইটোৱে এয়া পালোহিয়ে নামঘৰৰ ভিতৰ ভাগ। আমি এনেদৰে সেৱা এটা জনালোঁ দুৱাৰদলিতে। সেৱা জনাই আমি সকলো নামঘৰৰ ভিতৰলৈ এয়া আগবাঢ়ি গৈছোঁ। নামঘৰৰ ভিতৰ সোমাই আহি ইমান ধুনীয়া লাগিছে নামঘৰৰ ভিতৰ পৰিৱেশটো। আপোনালোককো ইয়াৰ পৰিৱেশ অকণমান দেখুৱাইছোঁ। এয়া ইয়াৰ পাছত আমি এয়া সোমাই গৈছোঁ শংকৰদেৱৰ পদচিহ্ন থকা শিলটো চাবলৈ। তাৰ পাছত আমি গ'লোঁ নামঘৰৰ পিছফালে থকা পুখুৰীটো চাবলৈ। এয়া পুখুৰীৰ কাষে কাষে আমি সকলো থিয় হ'লোঁ আৰু এইফালে চাবচোন, সকলোৱে নিজৰ নিজৰ মোবাইলত ফটো উঠাত ব্যস্ত। এয়া দেখিছেনে, সকলোৱে নিজৰ নিজৰ মোবাইল উলিয়াইছে আৰু ফটো উঠিবলৈ ব্যস্ত হৈ গৈছে। ইয়াৰ পাছত আমি এয়া সকলো আগবাঢ়িছোঁ নামঘৰ ভিতৰ ভাগলৈ, সকলোৱে বহি নাম গাম। আমি আহি এয়া নামত বহিলোঁ গোটেইকেইজনী, আৰু এইফালেকো আছে এয়া। এয়া নাম গোৱা শেষ হ'ল। নাম গোৱা শেষ হোৱাৰ পাছত এনেদৰে সকলো ৰাইজে মিলি আশীৰ্বাদ ল'লোঁ আৰু আমি আগবাঢ়ি গ'লোঁ শৰাই প্ৰসাদ ল'বলৈ। এয়া আমি সমূহীয়া শৰাই এখন আগবঢ়াইছিলোঁ, তাৰে প্ৰসাদটো ল'লোঁ। সমূহীয়া প্ৰসাদটো লৈ হোৱাৰ পাছত আমি এয়া সকলো আগবাঢ়িছোঁ আকাশী গঙাৰ ফাললৈ। আমি এয়া পাইছোঁহি আকাশী গঙাৰ। এই আকাশী গঙাৰ পাৰতে আছে আই খেৰসুতিৰ সাংস্কৃতিক মঞ্চ এয়া, আৰু ইয়াতে এয়া সকলো ব্যস্ত হৈছে নিজৰ নিজৰ কেমেৰাত ফটো উঠিবলৈ। এয়া দেখিছে কি সুন্দৰ পৰিৱেশ। এয়া খুব ডাঙৰ এটা পুখুৰী। এয়া আকাশী গঙাৰ পৰিৱেশ। ভাত বনাইছে, গোন্ধ লাগিছে নাকত, ভাত খাবলৈ মন গৈছে না? এতিয়ালৈকে আমাৰ পেটত এটোপা চাহো পৰা নাই আৰু সকলোৱে ভোক লাগিছে। এতিয়া গৈ আমাৰ গাড়ীতে চাহ চাহ খাই ল'ম। তাত নামঘৰৰ পৰা আহিলোঁ, আহি মেলি এয়া গাড়ীত উঠিলোঁ আৰু সকলোৱে মিলি চাহ খা খালোঁ। এতিয়া আমি গৈ আছোঁ নগাঁও টাউনৰ আহাৰ হোটেললৈ, তাতে আমি ভাত সাজ সকলোৱে মিলি খাম আৰু তাতে গৈ আপোনালোকক দেখাম। এয়া আমি পাই গ'লোঁ আহাৰ হোটেল। এয়া আমি বহি এয়া আহাৰ গ্ৰহণ কৰিছোঁ দুপৰীয়া আহাৰ আহাৰ হোটেলতে। আহাৰ হোটেলত আহাৰ গ্ৰহণ কৰাৰ পাছত আমি আকৌ যাম এতিয়া মৃত্যুঞ্জয় মন্দিৰলৈ। এয়া আমি গৈ আছোঁ মৃত্যুঞ্জয় মন্দিৰ। মৃত্যুঞ্জয় মন্দিৰ দৰ্শন কৰাৰ পাছতহে আমি আমাৰ ঘৰলৈ যামগৈ। এইবাৰ আহি পালোঁ এয়া মৃত্যুঞ্জয় মন্দিৰ। আমাৰ যাত্ৰাটো সকলোবোৰ ভিডিঅ' কৰি আহিছোঁ যেতিয়া, ইয়াতো অকণমান পৰিৱেশ এয়া মই মোৰ কেমেৰাত সাঁচি ৰাখিলোঁ আপোনালোকলৈ বুলি। দাস বাইদেউ বৰ ধুনীয়া পজ দিছে দেই। ফটো শ্বুটিং কৰি আছে আমাৰ বুলিয়ে ফটো শ্বুট কৰিছে এয়া। এওঁলোকে যিমান ফটো উঠিছে গোটেই বুলিয়ে উঠাইছে এয়া। মুখখন মচি মেলি লৈছে অঁ কওক এতিয়া।
আজি ক্যামেরাম্যান মই বুলিক পাতিলো, বুলিয়ে ভাল ফটো মারে, পিছফালে মন মাৰি বহি আছে এইফালে বিজি, এইফালে বিজি, এইফালেও বিজি, দুটা দুটা, দুটা মোবাইল, এইফালে দুটা, এইফালেও বিজি, হৌৱা হৌৱা কোনত বিজি, ভাগৰ লাগি গৈছে একদম, আৰু মুখৰো চুলিৰো একো অৱস্থা নাইকিয়া হৈ গৈছে, আৰু ধূলি আঠা আঠা গোটেই স্কিনবিলাক আঠা আঠা হৈ গৈছে, এতিয়া আৰু ভিডিঅ' নকৰোঁ, একদম গৈ ঘৰ পামগে আৰু। আজি ভিডিঅ'টো মই অঁ আমাৰ বিহু আজিহে একেবাৰে সমাপ্ত হৈছে আৰু, বিহু হুঁচৰি আজি সমাপ্ত কৰিছোঁ আৰু, ৰাইজসকল আজিৰ পৰা ঘৰে ঘৰে সোমাব আকৌ এবছৰৰ কাৰণে, তাৰপাছত আকৌ এবছৰৰ পিছত আকৌ ওলাম, নেক্সট আকৌ যিটো তোৰ লওঁ যাত্ৰা লওঁ, এই যাত্ৰাটো আকৌ কলৈ লওঁ সেইবছৰে আলোচনা কৰিম। আমি সকলো মহিলাই জেং বিহু মাৰিছিলোঁ আৰু মাৰি তীৰ্থযাত্ৰা কৰিছিলোঁ। এই তীৰ্থযাত্ৰা সামৰণি মই ইয়াৰ পৰাই মাৰিলোঁ আৰু আপোনালোকলৈ নমস্কাৰ।